हाय फ्रेंड्स, वेलकम बैक टू माय चैनल। मैं लिली और आज मैं बनाबले लैछो कावै मासर एटा धुनिया रेसिपी। रेसिपी टू बनाबर कारणे मैं इयाते लै लैछो गोटा जीरा आरो केटा मान हुकान जलकिया आरो एटिया मैं इयाते गरम पानी दि दिसु आरो अकमान टाइम जिकिबलै दिम। আৰু এতিয়া চাব পাৰিছে এয়া মই কাৱৈ মাছ ধুনীয়াকৈ বাছি কুটি নিমখ হালধি সানি থৈ দিছোঁ আৰু এতিয়া মই মাছ ভাজি ল'ম। আৰু এয়া মোৰ মাছ ভজা হৈ গৈছে আৰু মাছ ভাজি থকা সময়খিনি মই জিকাই থোৱা জিৰা আৰু শুকান জলকীয়াটো এয়া বটি ৰেডি কৰি লৈছোঁ। আৰু এতিয়া মই কেৰাহীত পুনৰ তেল দি লৈছোঁ। তো তেল গৰম হোৱাৰ পিছত মই বটি থোৱা জিৰা আৰু শুকান জলকীয়াৰ পেষ্টটো ইয়াতে দি লৈছোঁ। এতিয়া মই ইয়াতে পরিমাণ অনুসৰি নিমখ আৰু হালধি দিলাম। আৰু এতিয়া মই গোটেইখিনি মছলা ভালকে লৰাই লৰাই ভাজি লম। আপোনালোকে সাবলৈ পাৰিছে অকমান তেল বেছি দিয়া গৈছে। এটো ৰেচিপিত তেল অকমান বেছিয়ে দিয়া হয় কাৰণ কি এইটো জোল নবনাও। এইটো ৰেচিপিটোৰ যোনটো স্পেচিয়েল হৈছে ৰেচিপিটোৰ যোনটো তেল হ'ব সেয়েদিয়ে আপুনি ভাত খাই ল'ব পাৰিব ধুনীয়াকৈ এসাঁজ। গতিকে এনেদৰে মছলাটো ভাজি থাকিব লাগিব খুব ভালকৈ। মাজতে লৰাই থাকিব লাগিব আৰু এয়া চাবলৈ পাৰিছে মছলাখিনি ধুনীয়াকৈ ভজা হৈ গৈছে আৰু তেলো এৰি দিছে। আৰু এতিয়া মই অকণমান আদা বটা দি লৈছোঁ। আদা বটাটোৰ সৈতে আৰু অকণমান টাইম মই ভালকৈ ভাজি ল'ম। মছলা যিমান ভালকৈ ভাজিব খাবলৈ সিমানে টেষ্টি হ'ব। পিছে মন ৰাখিব লাগিব যে যাতে কেৰাহীত লাগি নাযায়। আৰু ভালকৈ মছলাখিনি ভাজি লোৱাৰ পিছত এতিয়া মই ইয়াতে পৰিমাণ অনুসৰি পানী দি লৈছোঁ। পানীৰ পৰিমাণটো খুব বেছি নিদিওঁ কাৰণ কি ইয়াৰে এইটো মানে ৰেচিপিটোত যোনটো তেল আৰু মছলাই দিয়ে ভাত খাব পাৰি সেইবাবে একদম কম পানী দি লৈছোঁ। আৰু পানী দিয়াৰ পিছত মই ইয়াতে মাছ কেইডোখৰমানো দি লৈছোঁ আৰু এতিয়া অকণমান টাইম হ'বলৈ দিম। আৰু এয়া চাবলৈ পাৰিছে মোৰ কাৱৈ মাছৰ ৰেচিপিটো ধুনীয়াকৈ ৰেডি হৈ গৈছে। গতিকে আপোনালোকেও বনাই খাই চাব কেনেকুৱা লাগে আৰু মোক কমেণ্টৰ জৰিয়তে নিশ্চয় জনাব। এয়া চাবলৈ পাৰিছে নহয় ধুনীয়াকৈ মছলা আৰু তেলখিনি যে আছে এই তেল আৰু মছলাৰ সৈতে আপুনি ধুনীয়াকৈ এসাঁজ ভাত খাই ল'ব পাৰিব। গতিকে ভিডিঅ'টো আজি ইয়াতে সামৰিলোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।